দুখজনক, বেদনাদায়ক, অসহনীয়। আজি আমাৰ কাৱৈমাৰী 12 নং ব্লক গাঁৱৰ চি আৰ পি এফ জোৱান ছয়ফৰ মোল্লাৰ দ্বিতীয় পুত্ৰ ৰিহান মোল্লা, বয়স 2 বছৰ, তেওঁ পানীত পৰি অকালতে মৃত্যু হয়। আমি সকলোৱে আল্লাহৰ ওচৰত দোৱা কৰোঁ যাতে আল্লাহে তেওঁক জান্নাতুল ফেৰদাউচ নচিব কৰে। লগতে এই বানপানীৰ সময়ত প্ৰত্যেকজন পিতৃ মাতৃ অভিভাৱকসকলক বিনম্ৰভাৱে অনুৰোধ জনাওঁ যে তেওঁলোকে যাতে তেওঁলোকৰ সৰু সৰু ল'ৰা ছোৱালী সন্তানসকলক নিজৰ পৰ্যবেক্ষণত ৰাখে, কাৰণ বানপানী কাৰো বাবে আপোন নহয়। পানীত পৰিলে সাঁতুৰিব নাজানিলে তেওঁৰ মৃত্যু হোৱাটো নিশ্চিত। গতিকে সকলো অভিভাৱকসকলক অনুৰোধ জনাওঁ যাতে তেওঁলোকৰ সৰু সৰু ল'ৰা ছোৱালীসকলক যাতে এই বানপানীৰ সময়ত সকলো সময়তে নিজৰ নজৰত ৰাখে। এই ঘটনাটো আপোনালোকে প্ৰশাসনক জনাইছে? নিশ্চয়কৈ গাঁওবুঢ়াক জনোৱা হৈছে। প্ৰয়োজন সাপেক্ষে আমি বালাপাৰা থানাতো জনাবলগীয়া হ'ব পাৰে। আমি তেওঁক অৱগত কৰাইছোঁ গাঁওবুঢ়াক। ইতিমধ্যে পৰ্যালোচনা কৰি যদি প্ৰশাসনক জনাবলগীয়া হয় এইখিনি কাম নিশ্চয় কৰিব লাগিব। কাৱৈমাৰী 12 নম্বৰ ব্লক গাঁৱৰ ভাৰতীয় সেনা বাহিনীত কৰ্মৰত ছয়ফৰ মোল্লাৰ পুত্ৰ, সৰু পুত্ৰ, 2 বছৰ বয়সৰ ৰিহান মোল্লাৰ ইতিমধ্যে হলিল সমাধি ঘটিল। তাৰ কাৰণে আমি গাঁওবাসীয়ে খুবেই প্ৰিয়মান, দুঃখিত। আমি গাঁৱলীয়া মানুহ হিচাপে আমি ক'ব বিচাৰোঁ কি, যে যিহেতু চাৰিওপিনে বানপানী হৈ আছে, ঘৰত থকা সৰু সৰু ল'ৰাবোৰ আমি সকলোৱে যাতে লক্ষ্য কৰি ৰাখোঁ। তেওঁলোকক ঘৰৰ ভিতৰত ৰখাৰ কাৰণে আমি যত্ন কৰিব লাগিব, যত্ন কৰক। আৰু তেওঁলোকক যাতে বাহিৰত ওলাই যাবলৈ দিয়া নহয়, ওলাই গ'লেও গাৰ্জেনসকলে সচেতন থাকক, লগত থাকক, সকলোৱে সুস্থ থাকক। বানপানী বেছিদিন নাথাকে, অলপ দিনৰ ভিতৰতে সমাপ্ত হ'ব, কিন্তু আমি সজাগতাটো সকলো অৱলম্বন কৰিব লাগিব। এইখিনি অনুৰোধ জনালোঁ গাৰ্জেনসকলক। ঘটনাটো হ'ল সৰুগিত্ৰী সমষ্টিৰ অন্তৰ্গত 8 নং মধ্যভোকা গাঁও পঞ্চায়তৰ এলেকা কাৱৈমাৰী 12 নম্বৰ ব্লক। মোৰ ভতিজা ৰিহান মোল্লা, পিতা ছয়ফৰ মোল্লা, গাঁও কাৱৈমাৰী 12 নং ব্লক। তেখেতে ঘৰৰ চোতালতো পানী, ঘৰতো পানী। যেতিয়া আমি বিচাৰ কৰিছোঁ তেতিয়া আমি দেখা পাওঁ চোতালতে পৰি পানীত পৰি আছে। পানীৰ পৰা আমি উঠোৱাই তেতিয়া 9টা বজাত উঠাই লৈ আমি ভক্তদুবা মেডিকেলত নিলোঁ। তাতে হয়তো তেওঁলোকে সিমান হয়তো ডক্তৰ নাই, এজন ডক্তৰ আছিল, তেখেতে চালে যদিও সি নোৱাৰিলে। আমি তাৰপৰা আৰু তৎক্ষণাত আমি পাঠশালা প্ৰাইভেট মেটাৰনিটিটো নিলোঁ। তাতেও অৱশেষত ডাক্তৰে ক'লে যে নাই, বস্তুটো আমি চালোঁ, তেওঁ মৃত্যু হোৱাটো ডক্তৰে ঘোষণা কৰিলে যে এতিয়া আৰু জীৱিত নাই। আমি আৰু পাঠশালাৰ পৰা ঘূৰি কৈমাৰি হৈ বাগনা হেলনা হৈ ঘূৰি আৰু আমি ঘৰত আহি পাইছোঁ। ল'ৰা ছোৱালী তেখেতৰ 2জন, ডাঙৰ ল'ৰাটো আছে আৰু সৰু ল'ৰাটো, বয়স 2 বছৰ পাৰ হৈছে, সৰু বাচ্ছাটো পানীত পৰি মৃত্যু হ'ল।